প্ৰথমতে সকলোকে নমস্কাৰ জনালোঁ, লগতে এটা নতুন ভিডিঅ'লৈ স্বাগতম জনালোঁ। সহজতে বনাব পৰা এবিধ লাড়ু বনাবলৈ আৰম্ভ কৰিছোঁ। এতিয়া মই এইবিলাক সঁজুলিবিলাক গোটাই লৈছোঁ। কম খৰচ আৰু কম সময়ৰ ভিতৰতে বনাব পৰা লাড়ু কেনেকৈনো বনালোঁ আপোনালোকে ভিডিঅ'টো প্ৰথম পৰা শেষলৈকে চাব। যদিহে চাই ভাল পায় প্লিজ জনাবলৈ নাপাহৰিব। এইফালে আপোনালোকে মন কৰকচোন, এয়া হৈছে নাৰিকলৰ গুড়া। কিনিবলৈ পায় বহুতে হয়তো জানে, হোটেলবিলাকত ব্যৱহাৰ কৰে নাৰিকলৰ গুড়া। এয়া আছে 1 কেজি। আৰু লগতে আনফালে মই গোটাই লৈছোঁ এয়া চুজি, ইয়াত আছে 0.5 কিলো, মানে 500 গ্ৰাম। চুজি 500 গ্ৰাম আৰু নাৰিকলৰ গুড়া 1 কেজি আছে, কিন্তু গোটেই কেজি মই ব্যৱহাৰ নকৰোঁ, ইয়াৰ আধাখিনিয়ে ল'ম, মানে 500 গ্ৰামে ল'ম। আহকচোন এতিয়া আৰম্ভ কৰোঁ ভিডিঅ'টো। প্ৰথমতে অকণমান কেৰাহীখন গৰম কৰি ল'লোঁ। ইয়াতে এতিয়া মই জোখ কৰিলোঁ চুজিখিনি, এয়া চাওক 500 গ্ৰাম আছে। অকণমান ভাজি ল'ম, বহুত বেছি ৰঙচুৱাকৈ নহয়, অকণমান সময়হে ভাজি ল'ম। বন্ধু বান্ধৱীসকল, এই আজি যে যিটো ভিডিঅ' আপোনালোকলৈ মই আগবঢ়াইছোঁ, এই ভিডিঅ'টো যেতিয়া মই বনাইছিলোঁ ৰাতি 8 বজাত বনাইছিলোঁ। হয়তো পোহৰৰ কিবা অসুবিধা হ'ব পাৰে, আপোনালোকে কমেণ্টত জনাব যদিহে অসুবিধা পাইছে। ৰাতি যিহেতু কৰিছোঁ, এতিয়া চাওক চুজিখিনি প্ৰায় ৰঙচুৱা হৈ আহিছে, মানে অকণমানহে ভাজিছোঁ, মাত্ৰ 3 মিনিটমান ভাজিছোঁ। এয়া চাওক চুজিখিনি ভাজি থাকোঁতে এটা কথা মন কৰিব, যাতে কেৰাহীত লাগি নধৰে, অকণমান হাতখন বিষাবও পাৰে, নহয়নে? ফটাফট লৰাই থাকিবলগীয়া হৈছে, সেয়েহে চুজিখিনি ভাজি থাকোঁতে মানে কেতিয়াও কেৰাহী তলত লাগিবলৈ দিব নালাগে। চাওকচোন আপোনালোকক মই দেখুৱাই দিছোঁ, যিমানখিনি পাৰোঁ কেৰাহী তলত একেবাৰে লাগি থকা নাই। এতিয়া মোৰ প্ৰায় চুজিখিনি ভজা হৈছে। এতিয়া মই এটা বস্তু যোগ কৰিম, কি বস্তু যোগ কৰিম আপোনালোকে জানেনে? চাই থাকক, আপোনালোকে নিশ্চয় দেখিবলৈ পাব বিহু বতৰ, সেয়েহে ভিডিঅ'টো আপোনালোকলৈ আগবঢ়াইছোঁ। কম খৰচ আৰু কম সময়ৰ ভিতৰতে সুন্দৰ সুন্দৰ লাড়ু কেইটামান বনাব পৰা হ'ব। এয়া চাওক আজিয়েই ভিডিঅ'টো কোনোবাই নতুনকৈ চাই আছে যদি নমস্কাৰ জনাইছোঁ। যদিহে ভিডিঅ'টো চাই ভাল পায় প্লিজ লাইক কমেণ্ট কৰিব, আৰু আশা ৰাখিছোঁ চেনেলটো ছাবস্ক্ৰাইব কৰিব বুলি। এয়া চাওক প্ৰায় চুজিখিনি অলপ শুকাই গ'ল আৰু সুন্দৰ হৈ আহিলে। এনেকুৱাতে এটা বস্তু মই এতিয়া যোগ কৰিম, কি বস্তু যোগ কৰিম জানেনে আপোনালোকে? এইফালে মন কৰক, নাৰিকলৰ গুড়া 0.5 কিলো, ইয়াত চুজিও আছে 0.5 কিলো, মানে 500 গ্ৰাম, আৰু নাৰিকলৰ গুড়াও আছে 500 গ্ৰাম। এয়া চাওক সুন্দৰকৈ মিশ্ৰণ কৰি দিছোঁ আৰু একদম বগা বগা চফা চফা হৈছে, নহয়নে? দেখিবলৈ ভাল লাগিছে। এয়া চাওক এতিয়া মই গেছটো অফ কৰি দিলোঁ। নাৰিকলৰ গুড়া যেতিয়া মই যোগ কৰিলোঁ, যোগ কৰাৰ লগে লগে গেছটো অফ কৰি দিলোঁ। এয়া ইতিমধ্যে হৈ গ'ল। বেলেগ এটা কেৰাহী পাতিছোঁ, এইটো কেৰাহী ইয়াত ছাইড কৰি থ'লোঁ। বেলেগ এটা কেৰাহী কিয় পাতিছোঁ আপোনালোকে চাই থাকক। এয়া ইয়াত মই এতিয়া চেনি পানী অকণমান বনাই ল'ম। আমাৰ ইতিমধ্যে চেনি পানী অনবৰতে বনোৱা থাকে, তথাপিতো মই চফা চফা ধুনীয়া ধুনীয়া হ'বৰ বাবে নতুনকৈ অকণমান চেনি পানী এয়া বনাই লৈছোঁ। মই আপোনালোকক যিটো পদ্ধতি দেখুৱাইছোঁ খৰচটো তেনেই কম, আৰু লগতে লাড়ুকেইটা বগা বগা চফা চফা ধুনীয়া ধুনীয়া হৈ থাকিব, লগতে খাবলৈও বহুত সোৱাদ লগা হ'ব। সেয়েহে আপোনালোকলৈ এনেধৰণে আগবঢ়াইছোঁ। ইতিমধ্যে চেনি পানীখিনি হৈ উঠিলে অকণমান এতিয়া আঙুলিটো দি মই চাম, চেনি পানী যেতিয়া আঠা আঠা লাগিব এতিয়া সুন্দৰকৈ হৈ যাব। এয়া মই চেক কৰি ল'লোঁ। এতিয়া মই যোগ কৰি দিম যিখিনি মই নাৰিকলৰ লাড়ু আৰু চুজি ভাজি থৈছিলোঁ, এয়া চাওক যোগ কৰি দিলোঁ। এতিয়া সুন্দৰকৈ মিশ্ৰণ কৰিম আৰু গৰমে গৰমে লাড়ুকেইটা বনাম। আপোনালোকে চাই থাকক, আজি এই লাড়ু বনোৱা পদ্ধতিটো আপোনালোকৰ কেনে লাগিলে জনাবলৈ একেবাৰে নাপাহৰিব। চেনি পানীখিনি এয়া চাওক সুন্দৰকৈ মিশ্ৰণ কৰি দিলোঁ, আৰু অলপ মই ছাইড কৰি থৈছিলোঁ, সেয়াও এতিয়া যোগ কৰি দিম, মানে লাড়ুকেইটা বনাব জোখেৰে আৰু মিলাই লৈছোঁ। এয়া চাওক জোখমতে আৰু অকণমান দিব পাৰে, এয়া দি ল'লোঁ, মানে আমি লাড়ুকেইটা হাতেৰে এনেকৈ মথোঁতে লাড়ুকেইটা হ'ব লাগিব, সেই তেতিয়ালৈকে অকণমান মিশ্ৰণ কৰিব পাৰে আৰু। আৰু কিমান কিমান ল'লোঁ সেয়া আপোনালোকক দেখুৱালোৱে, খুব সহজতে বনাব পাৰি, খাবলৈ বহুতেই সোৱাদ লগা। আপোনালোকে চাই থাকক, এতিয়া মই লাড়ুকেইটা বনাবলৈ আৰম্ভ কৰিছোঁ, এটা বা দুটা বনাই আপোনালোকক দেখুৱাইছোঁ, বাকী আৰু কেমেৰাটো সামৰি ধাই ধুই লাড়ুকেইটা বনাই ল'ম, আপোনালোকক দেখুৱাই আছোঁ। এয়া চাওক মই লাড়ু বনাই আছোঁ, মাজে মাজে ভাঙি গৈছে, একো নাই, গৰম গৰম হৈ আছে, বহুতেই গৰম হৈ আছে, গৰমে গৰমে বনাইছোঁ। এয়া চাওক বনাই আছোঁ ইতিমধ্যে। এইফালে মন কৰক, আমাৰ লাড়ু হৈ গ'ল। কেনেকুৱা লাগিলে ভিডিঅ'টো জনাবলৈ একেবাৰে নাপাহৰিব। সকলোকে ৰঙালী বিহুৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আজিলৈ মোৰ চেনেলৰ পৰা মই বিদায় লৈছোঁ।